নমস্কাৰ মই পাপৰি আপোনালোকৰ মনিব প্ৰথমতে আপোনালোক সকলোকে মোৰ এই ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ যিহেতু আজি দীপাৱলী গতিকে সকলোৰে হৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ এগছি বন্তি জ্বলাইছোঁ আৰু ভগৱানক কৈছোঁ হে প্ৰভু সকলোৰে জীৱনলৈ সুখ সমৃদ্ধি টকা পইচাৰ লগতে সুস্বাস্থ্য অধিকাৰী কৰি দিয়া গতিকে আপোনালোকক আমাৰ ঘৰলৈ স্বাগতম জনাইছোঁ আৰু এয়া মোৰ ঘৰত প্ৰথম দীপাৱলী গতিকে মই কেনেকৈ দীপাৱলী উদযাপন কৰিছোঁ তাৰে এটা সৰু ভিডিঅ' বনাইছোঁ গতিকে এই ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব দেই মইনো আজি কি কি কৰিলোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এয়া ভগৱানৰ ওচৰত বন্তি জ্বলাইছোঁ আৰু কৈছোঁ সকলো ভালে থাকক কুশলে থাকক বাকীখিনি চাই থাকিব দেই গুড মৰ্ণিং সকলোকে ৰাতিপুৱা হৈ গ'ল এতিয়া সোনকালে সোনকালে উঠিব লাগে আজি দীপাৱলী গতিকে দীপাৱলী কেনেকুৱা আয়োজন কৰিম আজি দিনটো আপোনালোকক দেখুৱাই যাম চাই থাকিব দেই ভিডিঅ'টো উঠক উঠক সোনকালে তাৰপিছতে এয়া আহি গ'ল আমাৰ বোম এয়া বোমখিনি ৰ'দত দি লৈছোঁ সোনকালে সোনকালে বহুত কিবাকিবি বোম আছে ৰাতিলৈ ফুটাব লাগিব ধুমধাম তাৰপিছতে গা পা ধুই এয়া কাপোৰ ৰেডি কৰিছোঁ নিশালৈ কি পিন্ধিম কেনেকৈ পিন্ধিম তাৰপিছতে আহি গ'ল চাকি বন্তি বহুত চাকি বন্তি ইয়াত ধুই পখালি ৰেডি কৰি থৈছোঁ নিশালে জ্বলাব লাগিব তাৰপিছতে আহি গ'ল এয়া হৈছে আমাৰ ঘৰৰ দুৱাৰৰ সন্মুখ ভাগ আৰু ইয়াতে কেনেকৈ সজাইছোঁ কি কি লাইট লগাইছোঁ কেনেকুৱা ধৰণৰ লাইট সেইবোৰ আপোনালোকক দেখাইছোঁ ৰাতিলে বেছি ভাল লাগিব যেতিয়া জ্বলি যাব তাৰপিছতে আহি গ'লোঁ গোঁসাই ঘৰলৈ গোঁসাই ঘৰত এয়া বন্তি এগছি জ্বলাই ল'লোঁ ৰ'ব দেই আজি মানে প্ৰথম জীৱনৰ ৰংগোলী বনাম কেনেকুৱা হয় নাজানো বস্তুবোৰ আনিছোঁ কিনি যোগাৰ কৰি লৈছোঁ আৰু তাৰ মাজতে দুপৰীয়া ধাম ধুম বইল ভাত বনালোঁ বইল মানে দালি বনাইছোঁ চালাড আৰু ভাত খাই বৈ এয়া পূৰা এক্সাইটমেণ্টত ৰংগোলী বনাবলৈ লাগি গৈছোঁ নতুন ঘৰত প্ৰথম ৰংগোলী বনাম আৰু ধাম ধুম বনাই গৈছোঁ কেনেকুৱা হয় আপোনালোকে কমেণ্টত জনাব দেই ইফালে আকৌ সন্ধিয়া হ'লেই ধুমাত ধুম উলিয়াই ওলাই লৈছোঁ যিহেতু এতিয়া চাকি বন্তি জ্বলাব লাগিব তাৰ মাজতে আকৌ ফটোশ্বুট এটাও কৰিম বুলি ভাবিছোঁ আৰু চাকি বন্তিটো জ্বলাবলৈ আছেই এয়া হৈ গ'ল আমাৰ চাকি বন্তি জ্বলোৱা কাম যিহেতু ৰংগোলীটো বনাইছিলোঁ তাত মই চাকিখিনি লগাই দিলোঁ সেইফালে দেখিছেনে আৰু ইফালে আকৌ ধুনীয়া ধুনীয়া লাইটে টিপ টপ কৰি আছে এইফালে মা আৰু ভণ্টিয়ে পূৰা চাকি বন্তি মানে ৰেডি কৰি আছে জ্বলাবৰ কাৰণে মই আকৌ এইফালে ফটো উঠাত ব্যস্ত এয়া হৈছে ফটোগ্ৰাফাৰ সৰু বৰ ভাল ফটোগ্ৰাফাৰ সি ধুনীয়া ধুনীয়াকৈ কেইখনমান ফটো মাৰি দিলে আৰু এয়া ফটো পজ দি দি উঠি আছোঁ কেনেকুৱা হৈছে জনাব দেই তাৰ মাজতে আকৌ সন্ধিয়া গোঁসাই ঘৰত চাকি গছো দি ল'লোঁ ইফালে আকৌ মায়ে অকলে অকলে এয়া চাকি বন্তি জ্বলাই আছে মই যিহেতু ফটো উঠাত ব্যস্ত তাৰপিছত আহি গ'লোঁ তলত এয়া বোম ফুটাবলৈ বোম ফুটাবলৈতো সাধ্য নাই বিৰাটেই ভয় লাগে মোৰ সেইকাৰণে বাবাটোৱে ফিফি আনি দিছে ফিফিকৈ জ্বলাইছোঁ তাকো ভয় লাগে এমাইলমান আঁতৰত থাকি পেলাইহে ফিফিডাল জ্বলাওঁ ৰ'ব আৰু এটা কথা তাৰ মাজতে আকৌ আমাৰ বিয়াৰ ষ্টুডিঅ'ৰ মানে যিটো উঠি অহা ৰাস্তা তাতো চাকি জ্বলালোঁ চাকি জ্বলালেইতো নহ'ব খোৱা বোৱাৰো কথা এটা আছে নহয় জানো হেপ্পী দিৱালী খাইছা কি খাইছা তাৰপিছত তুমি খাইছা বাবু চাহ খোৱাৰ পৰ্ব শেষ কৰাৰ পিছত আমি তললৈ নামি আহিলোঁ মানে আমাৰ গেটৰ পৰা তললৈ যিমানখিনি মানে দীঘলীয়া ৰাস্তা সেই ৰাস্তাটোত প্ৰায় 4 সমান চাকি জ্বলাইছোঁ আৰু ইমান ভাল লাগিছে ৰাস্তাটো দেখিবলৈ মানে ৰাস্তাটো অকণমান বেকাটো সেইকাৰণে দেখি বিৰাট ভাল লাগিছে আৰু ইমান ধুনীয়াকৈ চাকিবোৰ জ্বলাই থোৱা আছে মানে বাবাটো আৰু ময়ে জ্বলাইছোঁ সেয়া আকৌ আমি চাবলৈ গৈছোঁ কিজানিবা চাকিবোৰ নুমাই গৈছে মাজে মাজে আকৌ তেলো দি থাকিব লাগে নহ'লে লাহে লাহে বতাহ বুলি আছে যে বতাহত চাকিবোৰ নুমায়ো গৈছে
गति के माजे माजे ठीको कर दीसूँ आम दूटा गई तल पालगे रास्ता तो बिराट धुनिया लगे और इतना चकसु भल लगे ना जीवन प्रथम एनेक इन माने चार चाकि अकले ज्लैसो यू कि बड़ डांगर कथा दे मैंने अपना नोर कारण और आम रास्ता जीतु जथेष दीघल अकले अकलेगिया बार जी नेवाली तो किराट भल लगिले तार पिछते मैं जे कैसी अपनालोक फटो उठी इमान धुनिया धुनिया को फटो केखन मारी दिसे मैं भाविल आपनालोकनो केले नेदेखाउ सेकारणे ভাল লগা ফটো কিখন আপোনালোকৰ লগত দিয়াতে শেয়াৰ কৰিছো ফটো কিখন চাই কব আকৌ দেই কেনেকুৱা লাগিছে অৰূপ বৰা ফটোগ্ৰাফাৰজন বিৰাটেই ভাল আপোনালোকক কেতিয়াবা প্ৰয়োজন হলে যোগাযোগ কৰিব পাৰিব তেওঁ মানে বিৰাট ধুনিয়াকে ফটো উঠাব मैं एकदम स्टेपर तलर पर मोर घर सन्मुखले के चाकि बंती ज्लैसो कलगस पुतिसो जीतु फ्लेट कलगसडाल पुतिबले असुविधा गति के रेलिंगते बांधि दीसूँ और ये सबिया के चारिफाले चाकि बंती टिप टप लाइट मुठते डेकोरेशन तो देख पे मोर कि विराट भल लगे अपना के लगे जानको द और अपना सकुके मोर घर ले स्वागत जानसो आहकसन भर ले जाओ आहक इतना आम भर ले जा मोर दीपावली तो मैं एनेक उद्यापन करलो और आपल सकुके पुनर्बार धन्यवाद जानसो अपने मोर भिडिओ शेष लेकिन चार कारण और जो इतना क्या मोर चेनेल तो सबसक्राइब करा ना सोकाले लब और बेल आइकन तो बजाय लब साले आको लग पा आसो दे बाय बाय।